পিটিকা দালি ভাতৰ কাঁহীত লৈ উদৰ পৰা খাওঁ আমি কাষত বহি লৈ আয়ো কিবা ইমান গাটো আজি ভাল লাগিছে গানবিলাক গাই মোৰ এনেও ভাল লাগে আজি আৰু বেছিকৈ ভাল লাগিছে তোমাক দেখিছিলোঁ ফাকুনত এইটো নাগাওঁ এটা বেলেগকৈ গাব লাগিব মোৰে জান নকৰিবা অভিমান তোমাৰে মৰম সাগৰৰ সমান গ'লো যে মই থোৰা থোৰা পাগে মান্না এইবিলাক কি গান গাই এটা গাব চাব নাজানা একো এটা ভাল শুনা নাই দেই চেঁচা কওকচোন আপোনাক কেনেকৈ সহায় কৰিব পাৰোঁ মই তুমি আৰু মোক কেই সহায় কৰিবা তুমি হে মানুহটোৱে দোকানী হৈ পেলাই গান গাইহে আছা চেঁচা তেনেকৈ নক'ব গান মোৰ প্ৰিয় আপুনি গানক ঠাট্টা কৰিছে সেইটো মই বেয়া পাইছোঁ আপোনাক তাত মই একো বস্তু বিক্ৰী নকৰোঁ যাওক আপুনি ইমান অকণমান ছোৱালী তুমি সেই পুঠি মাছৰ দৰে আৰু কথা সেই কেঁচি চলাৰ দৰে দিয়ে নাপায় দেই এনেকৈ ক'ব মোক চাচা নক'বা দেই মোক ভালকৈ মাতিবা ককা বুলি ক'বা নহ'লে খুৰা বুলি ক'বা বুঢ়া নামাতো যা এনেকুৱা মানুহ আহেনে বস্তু কিনিবলৈ বুঢ়া ছোৱালী কিয় জোকাও এটা দাঁত আছে ছোৱালী জোকাব আহিছে চালা বুঢ়া দাঁত ভাঙি দিম বুঢ়া এটা থকাটো চাওকচোন মই গান গাইহে আছিলো যেনেকৈহে কৈছে নহয় এই বুঢ়াটোৱে ছোৱালী বিচাৰিব আহিছ আজি প্ৰথম ছোৱালী ভাবিছে নেকি দোকানে দোকানে যি ছোৱালী চাব আহিছ একে হৈছে দাঁত ভাঙি দিম চালা মাৰক নাই বুঢ়াটোক দেখুৱা বুঢ়া এইটো দোকানে দোকানে ছোৱালী বিচাৰি ফুৰিছে জোকাবলৈ ভাইটি তোমাক সেই চকু দুটাই এনেও বেয়া দেখি এনে চুলি তুলি নাই তুমি তাকলো মই সেই ছোৱালী দুকাবলৈ অহা নাই মোক যি চাল্লা তাকলো কৈছা ছোৱালী জোকাব তই কিয় আহিছা নহ'লে এইটো কাৰণ নম্বৰ লাগে নেকি ছোৱালীটোৰ মোক এই বুঢ়াটোক আৰু সেই নম্বৰ লাগিবনে এই অকণমান ছোৱালীজনী তাই গান গাইছিল বাবেহে কৈছিলো এনেকুৱা বেসুৰা আৰু গান গায়নে নেপায় দেই সেই গান মাষ্টৰটোক অপমান কৰিছে এনেদৰে কেনেকুৱা বেসুৰীয়া গান গায় মানে বুঢ়াই ফ্ৰিজটো কিনিবহে আহিছিলে এইজনীৰ কাৰণে মোৰ এটাও বিক্ৰী নহ'ল দিনটো মাত্ৰ গানে গাই থাকে তাৰ বিক্ৰী চিক্ৰী নহয় কি ধুনীয়াকৈ ফ্ৰিজ ল'ব আহিছিল চালা ইমান 10,000 টকা চালা এনে মোৰে ফুল হয় চালা এইটো বুঢ়াটো কয় জাৰি পাগলি ওলাই যা মোৰ দোকানৰ পৰা চালা এটা বিক্ৰী কৰিব নোৱাৰিলে এটা ময়ে ধুনীয়া চাহ আপি লৈ আহি কেনে মই কাম কৰাম তোৰ নিচিনা জাৰি পাগলি আপোনালোকে ওলা মোৰ দোকানত ওলা নহ'লে ঝাৰু জোতা মাৰি কেনে ওলাম ভৰি ধৰিছোঁ এনেকুৱা ভুল নহয় আপুনি অহা কাৰণে অলপমান আপোনাক বেছিকৈ ক'লোঁ বুঢ়াটো একোৱে কোৱা নাছিল অকল সেই গানটো গোৱাৰ হৈহে কৈছিলে চালা পাগলি চালা মোৰ এনে পইচা কিনা গেল ন মই নহয় তোক নাৰাখোঁ আৰু জীৱনটো মোৰ বংশগোষ্ঠী ক'লেও তোক নাৰাখোঁ ওলা মোৰ দোকানৰ পৰা খুৰা বেয়া নাপাব দেই চাওক এটা ফ্ৰিজ আছে মানে এইটো ছোৱালীটো অকণমান পাগলি টাইপ ন মানুহবিলাক যি টি কৈ দিয়ে এনেকুৱা খুৰা ভুল কাম কৰিছোঁ নহয় খুৰা মোৰো এনেকুৱা বেয়াটো ভাষাটো সেইকাৰণে আজিৰ পৰা মই কাকো নকওঁ আৰু খুৰা বেয়া নাপাব লওক ইয়াৰ পৰা যোনটো অলপমান ডিছকাউণ্ট দিম দিয়ক আপুনি ফ্ৰিজটো কিনোতে নাই বোপাই কিনো বেয়া পাম আমি আৰু বুঢ়া মানুহ নহয় সেইবোৰ ধৰি নাথাকো মইতো ৰঙাটোৱে ভাল লাগিছে নহয় নহয় খুৰা মোৰোতো লাজ লাগে আপোনাক মই বেয়াকৈ ক'লোঁ ভুল কাম আৰু নকৰোঁ দিয়ক খুৰা এইটো ফ্ৰিজটো লৈ লওক আপুনি নাই বেয়াতে একো পোৱা নাই সেইবিলাক মই ধৰি নাথাকো ৰ'বা মোৰ সেই ল'ৰাটো আহি আছিলে সিয়ে চাই দিবলৈ বা ফ্ৰিজটো দেউতা মই আহিলোঁ পিছে সেই তোমাৰ ফ্ৰিজটোও পচন্দ হোৱা বুলি গম পালোঁ ৰঙাটো তুমি কৈ থাকোঁতে শুনিলোঁ পিছে কিনো যোগাৰ লগাৰা এনেকুৱা বেয়া নাপালোঁ কৈ আছা দাদা নমস্কাৰ আপুনি যে আজি আহিল এইটো আপোনাৰ দেউতা নেকি ভাইটি এইটো মোৰে দেউতা হয় মোৰ ফোন এটা আহিছিলে মই সেই আধা ৰাস্তাতে থাকিলোঁ এই দেউতাকে পঠাই দিলোঁ ইখন দোকানত সোমাই যা বুলি
কিবা হে জোগাৰ লগালে নেকি আগৰ দিনৰ মানুহটো কথা চথা কিবা কৈ থৈ আৰু নাই নাই মোৰ একো নাই মই খুৰা কেনে মিছামিছি গালি দিলো দাদা মোৰ বহুত ভুল হৈ গল আপুনি বেয়াছে নাপাব বেয়া আৰু কেলে পাম ওকে এই ফ্ৰিজটো পেকিং কৰি দিয়া মই হে গাড়ীখন মাতো আৰু লৈ যাওঁ ফ্ৰিজটো হ'ব দিয়ক দাদা মই ফ্ৰিজটো পেকিং কৰি দি আছো আপুনি লৈ যাওক গাড়ী মাতি দেউতা এইপিনে নহয় এইপিনে আহক দেউতা এইপিনে নহয় এইপিনে ইফালে অলপমান চাইড কাটি দি ড্ৰাইভাৰ তুমি সেই গাছ চলাব নাজানা নেকি সেইপিনে যে কাটি আছা এইপিনে ভাল ৰাস্তাটো থাকোঁতে আৰু সেই জংঘলৰ মাজত উঠাই দিছা গাড়ীখন হেই এনেই তোমাক আনি পেলাই সেই বুবকৰ কাম কৰাই দিলো ফ্ৰিজটো এতিয়া পেলাবা বোপাই দেখিছা সেয়া প্ৰথম আনিলো আমাৰ গাঁৱৰ ভিতৰত মই ফ্ৰিজ Yo, freeze anisalo. ফ্ৰিজ আনিলো Freeze anilu. আমাৰ সেই দেউতাটোৰ কেনেকুৱা যে জাপ নহয় দেউতা নামক খোল দিয়ক আহি পালো